নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। 2020ৰ অসম উচ্চতৰ মাধ্যমিকৰ বিজ্ঞান শাখাৰ ফলাফলৰ প্ৰথমৰ বাৰ দশম স্থান দখল কৰা ছাত্ৰ ছাত্ৰীসকলৰ তালিকাখন চাওঁ আহক। প্ৰথম স্থান দখল কৰিছে বৰপেটাৰ আনন্দৰাম বৰুৱা একাডেমীৰ অবিনাশ কলিতা, এওঁ মুঠ নম্বৰ লাভ কৰিছে 486 আৰু পাৰ্চেণ্টেজ হৈছে 97.20। আৰু দ্বিতীয় স্থান দখল কৰিছে নাইমা ফ্ৰিডৌছ বৰগোহাঁই, এওঁ অৱতীৰ্ণ হৈছে কনচেপ্ট জুনিয়ৰ কলেজ নগাঁৱৰ পৰা, মুঠ নম্বৰ লাভ কৰিছে 482 আৰু পাৰ্চেণ্টেজ হৈছে 96.40। তৃতীয় স্থান অধিকাৰ কৰিছে প্ৰীতপল বেজবৰুৱা, সাই বিকাশ জুনিয়ৰ কলেজৰ পৰা অৱতীৰ্ণ হৈছে কামৰূপ মিত্ৰ, আৰু মুঠ নম্বৰ লাভ কৰিছে 481 আৰু পাৰ্চেণ্টেজ হৈছে 96.20। চতুৰ্থ স্থান দখল কৰিছে নিবিড় ডেকা, এওঁ অৱতীৰ্ণ হৈছে বৰপেটাৰ আনন্দৰাম বৰুৱা একাডেমীৰ পৰা, আৰু সাগৰ গোৱালা, এওঁ অৱতীৰ্ণ হৈছে ৰামানুজন জুনিয়ৰ কলেজ নগাঁৱৰ পৰা, মুঠ নম্বৰ লাভ কৰিছে 479 আৰু পাৰ্চেণ্টেজ হৈছে 95.80। পঞ্চম স্থান দখল কৰিছে আশীষ কুমাৰ গাৰ্গ, এওঁ পাছ কৰিছে ৰামানুজন জুনিয়ৰ কলেজ নগাঁৱৰ পৰা, মুঠ নম্বৰ লাভ কৰিছে 478 আৰু পাৰ্চেণ্টেজ হৈছে 95.60। ষষ্ঠ স্থান দখল কৰিছে তিনিগৰাকী, এওঁলোক হৈছে ক্ৰমে অৰ্জুন বুঢ়াগোহাঁই চৈল ব্ৰুক একাডেমী ডিব্ৰুগড়, আয়ুষি কাবৰা সাই বিকাশ জুনিয়ৰ কলেজ কামৰূপ মেট্ৰ, ব্ৰেঞ্জিত হাজৰিকা কাম ৰামানুজন জুনিয়ৰ কলেজ নগাঁও, আৰু এওঁলোকে মুঠ নম্বৰ লাভ কৰিছে 477 আৰু পাৰ্চেণ্টেজ হৈছে 95.40। সপ্তম স্থান দখল কৰিছে সুভাষিষ ভৌমিক গোৱালপাৰা কলেজ গোৱালপাৰা, অম্লান জ্যোতি পেগু ৰামানুজন জুনিয়ৰ কলেজ নগাঁও, স্বপ্নম গুঞ্জন বৰা ৰামানুজন জুনিয়ৰ কলেজ নগাঁও, বিকাশ কাফৱে তেজপুৰ বেংগলী বয়জ হায়াৰ ছেকেণ্ডেৰী স্কুল শোণিতপুৰ, অংশুমালী শৰ্মা তেজপুৰ বেংগলী বয়জ হায়াৰ ছেকেণ্ডেৰী স্কুল শোণিতপুৰ, আৰু এওঁলোকে মুঠ নম্বৰ লাভ কৰিছে 476 আৰু পাৰ্চেণ্টেজ হৈছে 95.20। অষ্টম স্থান দখল কৰিছে চাৰিগৰাকী, এওঁলোক হৈছে মৰিনুল ইছলাম ৰামানুজন জুনিয়ৰ কলেজ নগাঁও, চিন্ময় নাথ ৰামানুজন জুনিয়ৰ কলেজ নগাঁও, আমিষা সিনহা ৰামানুজন জুনিয়ৰ কলেজ নগাঁও, হিমাঞ্জলী বুঢ়াগোহাঁই ৰামানুজন জুনিয়ৰ কলেজ নগাঁও, এওঁলোকে মুঠ নম্বৰ লাভ কৰিছে 475 আৰু পাৰ্চেণ্টেজ হৈছে 95। নৱম স্থান দখল কৰিছে তিনিগৰাকী, এওঁলোক হৈছে আছিফা নাজৰিন লস্কৰ, মৰিয়ন আজমল ৱমেনচ কলেজ নগাঁও, মুঠ নম্বৰ লাভ কৰিছে 474 আৰু পাৰ্চেণ্টেজ হৈছে 94.80। আৰু তৃতীয়গৰাকী হৈছে উৎপল ৰাজ কেম্প্ৰাই ৰামানুজন জুনিয়ৰ কলেজ, আৰু এগৰাকী হৈছে শিৱানুজ বৰকটকী অৰুণোদয় একাডেমী শিৱসাগৰ। দশম স্থান অধিকাৰ কৰিছে চাৰিগৰাকী, এওঁলোক হৈছে কোমল তালুকদাৰ আনন্দৰাম বৰুৱা একাডেমী বৰপেটা, অভিজিত চৌধুৰী কৃষ্ণকান্ত সন্দিকৈ জুনিয়ৰ কলেজ বৰপেটা, ইফতিকাৰ আহমেদ ৰামানুজন জুনিয়ৰ কলেজ নগাঁও, আৰু অংকিতা শইকীয়া ৰামানুজন জুনিয়ৰ কলেজ নগাঁও, মুঠ নম্বৰ লাভ কৰিছে 473 আৰু পাৰ্চেণ্টেজ হৈছে 94.60। আৰু এই বিজ্ঞান শাখাৰ বেছিকৈ স্থান অধিকাৰ কৰা ছাত্ৰ ছাত্ৰীসকল নগাঁৱৰ দেখিবলৈ পোৱা গৈছে, ৰামানুজন জুনিয়ৰ কলেজ নগাঁৱৰ দেখিবলৈ পোৱা গৈছে। ভিডিঅ' যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।